ঠান্ডা হ'বলে পুরা সর্দি গা ধুব ওলাইছে পুখুরীত। আর বাকি সকলে চাগে নিশ্চয় ভাল। তো এনেই কমিশন কৈছিল, রিজাল্ট দিলে আমি একো নাপালো আর। আজিকালি আকো কমিটি সিদ্ধান্ত চূড়ান্ত সিদ্ধান্ত। তো বাকী হ'ব বাইদেউ, আজি ভাওনা আছে, আজি ভাওনা আছে, মহাভারত, মহাভারত, অসমীয়া মহাভারত মানে শুকনিৰ প্ৰতিশোধ। তো ভাওনা আছে যোৰহাট বাহনা কলেজৰ ওচৰত, আৰু সেইখিনিত মানে আপোনাৰ আমাৰ ভৈৰৱদা বুলি আছে ককাইৰজন, ভৈৰৱদাই নিমন্ত্ৰণ কৰিছে। আৰু ভৈৰৱদাহঁতৰ এটা গ্ৰুপ আছে কল্যাণ যাত্ৰী বুলি কয়, সেই তেওঁলোকৰ গ্ৰুপে পাতিছে, ক্লাবত পাতিছে ভাওনাখন। তো শুকনিৰ প্ৰতিশোধ মানে অসমীয়া মহাভাৰত মানে দুৰ্যোধন দুখাখন সব ওলাব, পাণ্ডৱ ওলাব, আৰু মই গাইছোঁ ভীম ভীম ভীম। তই আৰু গা ধুবলৈ ল'লোঁ, গা চা ধুই মেলি ওলাইছোঁ। তো এতিয়া যাম গা চা ধুই মেলি তিতাবৰ, তিতাবৰৰ পৰা আমাৰ এই আগতে মেখেলা মেখেলা আমাৰ ভাইটিত আছে মেকলো, তাৰ মানে মেখেলা নাম দিছোঁ আমি, তাৰ নাম মেখেলা, আৰু মেখেলা যাব তিতাবৰত, সেই ৰখি আছে। মই বোলো ৰহ, মই গাটো ধুই ওলাইছোঁ আৰু। তই গা চা ধুই মেলি ওলাইছোঁ যাবলৈ। তো আজি ড্ৰেছ হৈছে আমাৰ সোণমণিৰ, সোণমণি আজি মানে একদম মোক কৈছে ৰাংগাদা আপুনি, মই মানে ভীম লৈছোঁ, ৰাংগাদা বোলে আপোনাৰ লগত একদম নতুন একদম ব্ৰেণ্ড নিউ ড্ৰেছ এটা লৈ গৈছোঁ, মানে আজি জুই ড্ৰেছ হ'ব ৰাইজ, চাওঁ দেখুৱাম ড্ৰেছ চেছ। তো চাব, তো আহক আৰু ৰাইজ এই বাৰীৰ পিছফালৰ পৰা আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰি পেলাওঁ। অবেচা পাৰ্টি মেখেলাই কি খাই আছা? আলু চপ খাম খাম খাম। কি যে মেখেলা, তো ৰাইজ চিনি পাইছে আমাৰ মেখেলা, ল'ৰাটো বহুত দিনৰ লগ পাইছোঁ আজি, এনেই ৰ'ব মেখেলো আলু চপ খাইছা, এয়া আমাৰ মিণ্টুদাৰ দোকানত। ৰাইজ আহি পাই গ'লো আমি তিতাবৰ, এই মেখেলাহঁতৰ খৰচত মানে ইয়াত ইউ যাবতো লগত, আপোনালোকে গম পায় আগতে কৈছোঁ মেখেলা যাব, ধন্যবাদ ধন্যবাদ মেখেলো ভাই। তো আহি পেলাই আমি এতিয়া অলপ মানে কি চাহ এটা খাই লওঁ, ই আলু চপ খুৱাইছে, চাহ একাপ খাই পেলাই একদম একেবাৰে যোৰহাট পাহে ভিডিঅ' বনাব আৰু বাকী চাই থাকিব। চাহ এটা খালোঁ আমি, হা মেখেলা বেগ লোৱা বেগ লোৱা বেগ লোৱা, মেখেলাক বেগৰ দায়িত্ব দি দিলোঁ, এইফালে মিনুলাত আমি চাহ এটা খাই দিলোঁ। তো ৰাইজ একেবাৰে যোৰহাট পাই লওঁগৈ, একদম যোৰহাট পাহে ভিডিঅ' বনাম আৰু বাকী মহাকালখন বহুত লেতেৰা হৈ গ'লোঁ, ধুব লাগিব এইকেইদিন। তো চাই থাকক আৰু, পাই লওঁগৈ যোৰহাট। তো বাকী ৰাইজ দেখিবলৈ পাইছে আমি বৰ্তমান পাই গ'লোঁ য'ত ভাওনা হ'ব আজি, আৰু এই গেটখন দেখিছে কিমান ধুনীয়া গেট বনাইছে, আৰু চব নিজে অঁকা দেই, মানে আছে আমাৰ ব্ৰু এটা, সি গোটেইখিনি এখন মানে সি আৰু তাৰ লগৰকেইটাই মিলি নিজে মানে আঁকিছে। তো কেনেকুৱা লাগিছে গেটখন ক'ব, মই পিছত ল'ৰাজনে দেখুৱাই দিম কোনে আঁকিছে, তো মানে ভাল লাগিছে দেখি পেলাই। তো ব'লক যাওঁ এতিয়া আমি ভিতৰলৈ সোমাই। আজি ৰাইজ আমাৰ যুধিষ্ঠিৰ, মই ককাইদেউ, আইহু, তাৰপিছত কোন সহদেৱ, এইটো সৰু ভাইটি, আৰু ইয়াত নকুল, বাকী আমাৰ মেকলো আছে মেখেলা গাই। তো দেখিছে পাইছোঁ ভাইটিটো আছে ধুনীয়াকৈ আহি পেলাই তামোল চামোল খুৱাইছে, আৰু ৰাইজ দেখিছে গেটখন কি ধুনীয়াকৈ বনাইছোঁ, মজা লাগিছে। তো পাই গ'লে আজি ভাওনা হ'ব ইয়াতে দেখিছে ক্লাবত। তো বাকী যাম আৰু আমি ভিতৰলৈ মেকআপ ৰুমলৈ, কোন কোন আছে কোনে কোনে কি কি লৈছে গোটেইখিনি দেখুৱাবলৈ চেষ্টা কৰি থাকিম, চাই থাকিব। ৰাইজ আজি ভাওনা হ'ব ইয়াতে আপোনাৰ ক্লাবত দেখিছেই, বাকী আমাৰ চাউণ্ড বেনু বেনু কি হৈছে পুতুলা, কেনেকুৱা খবৰ, বহুত দিনত মিণ্টু, আমাৰ মিণ্টু, বেনু নাম ক'ত গ'ল, বেনু ক'ত গ'ল, নাই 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 কি হৈছে, তো সকলোৱে বস্তু ফিটিং কৰি আছে আৰু, বাকী মেকআপ ৰুম দিছে সেইফালে এই চাইডে, আৰু ভাওনা হ'ব ইয়াতে, বাকী আমাৰ আমাৰ মেখেলাক লৈ আনিছোঁ ভিডিঅ' বনাবলৈ, ভিডিঅ' বনাবি আকৌ ন, কিৰাই যে আৰু মেকআপ ৰুম পাইছোঁহি, সকলোখিনি আছে। আজি কি গাইছা, দুখাখন ৰাইজ, আজি মই ভীমটো ইয়াক বেয়া দিম আৰু, তো আমাৰ অৰ্জুন শৈল শৈল অৰ্জুন আছে, অৰ্জুন সেইজন শৈল, তাৰপিছত আমাৰ ভৈৰৱদা কৰ্ণ, হে যোৱাবাৰ কৃষ্ণ গাইছিলে এইবাৰ কৰ্ণ, মজা। তো বাকী আমাৰো আমাৰ এজন মানুহ আপোনালোকে পাহৰি গ'ল চাগে, আমি মাজুলীত ভাওনা কৰিবলৈ গৈছিলোঁ, মোৰ লগত বামুণজন গাইছিলে দন্তবগ গাওঁতে, খালি পাহৰি থাকিলে আৰু দাড়ি চাৰি ৰখাইলেতো। তো বাকী আমাৰ এইফালে অৰ্জুন কাই, অৰ্জুন কাই আজি ককাই ভাই মিলাব লাগিব গোটেইখন, আমাৰ পোৱালি আছে
Sabulai sure. Sabulai sa. Makeup soli asa kom dekhi se. Dash Hunmoni, Zunmoni. Akol Hunmoni soli aji keli sabe. Hei. Bolai Manos. Iskonobriya. Coins. Ya ya namu se rice coins ha. Kifain, Aro baki deses pina room itu des ya teh hobo gudekini asa dekhi se sokola deses pini se aro gudubora to aji amar gudubora duhar kenko feel kenko aji khali To baki itu hanya mudes. Adam notun des, guys. Hei, nahan competition debut aja Bhimat pinchile. Second bar mau pinchi media. To kenapa guys? Itu desolab godhura sih. Kendo mana bahal lagi mana. Adam mandal mana boya dal koi pada. To sak sak desok kenapa guys? Bahal lagi sih nih. Zui mal. Sailok sailok kunbae bonai jadi bonai lupa ibu. Enak des. Lagi le konde koi le hawa orang kita kok. Bonai di. Mau bonai di mana beli ke bonai di bu. To ya lu ready ulang. Bahal lagi wajib bahawna kori to kitab tu kenapa sih sok kitab tu kenapa sih kobo deh guys aji notun des pura notun des Muru notun des, amar zuristi notun des. Pinih aja pinih juga. Kenapa lese notun des pinih? Feeling tuh balai lagi sih. Ini pinih coba ya mau kal lagi sih. Online tuh deh. Terus ya lo,
প্রবেশ মারিবৰ বাবে তো ধুনিয়া লাগিছে নে গোটেইকেইটাকে মানে লাগিছে নে মানে পঞ্চ পাণ্ডৱ লেখিয়া ভীমমেন ভীমমেন দেই তো আৰু ওলাইছো চাব চাব স্থিৰ তোৰ ৰাইজ কেনেকুৱা পালে বা কেপশ্যনটো ভিডিঅ' কেপশ্যনটো বাকী হদেৱ নকুল এয়া আমাৰ অৰ্জুন ৰেডি ভীম ভীম নকৰিবি ভীমৰ আগত আজি হাড়ে মূরে ভাঙি দিম গদার কোপত তো রাইজ ভীম রেডি গদা রেডি আজি দুখাখনের রক্ত পান করা হব তো ওলাওগে আর আশীর্বাদ করব যাতে ভাল হয় আর বাকি সাইড ভিডিও দি আছে Good.
পার্টি এই ভানু সাবা নে সাবা আমার বিদ্যুখী পার্টি আমার অপোজিট অপজিশন পার্টি দে এয়া দুখাখন দুখাখন রেডি এই মজা মজা চা চা বসা দুখাখন আজি দুখাখন রক্তপান করা হব দে দরাই হুকুনি হুকুনি মামা রেডি পুরা তালুদা হুকুনি Zero, amar bhauna hek hoise. Baki amar dai ase khuli ase sound. To baki jiman por video bhai disu aru next aru video ase. Lekin next mane video bhauna video dim. Eta blog logor ekone bhai disu baki video tu pisot dim. Baki kenwa bale kobo jodi bhal hoise like comment ta koi dibo aru. Bhai khul lo aru. Dorai zamar ya, baca party. Kita upah aja, bawa salah, bawa salah, Bye bye. ভুক লাগিছে ন ভুক ভাত দেখা ঘৰ যাম কোনে কৈছিলে